মাধুরীমা আগবাইছে সানফ্রেস ডে হাইটনার স্কেলপ্লাস শ্যাম্পু শক্তিশালী আর সুস্থ শরীরের আয়ুরইন নিউট্রিগ্রেইন আর সাইকেল পিওর আগরবত্তি নমস্কাৰ মাধুৰীমা অনুষ্ঠানটিলৈ মই ৰেখাই আপোনালোকক স্বাগতম জনাইছোঁ প্ৰিয়দৰ্শক অনুষ্ঠানটিত আজি আমাৰ সৈতে আছে ফেশ্বন ডিজাইনাৰ লেখা গোস্বামী হয় তেওঁ ডিজাইন কৰা কষ্টিউমৰ বিষয়ে কাপোৰৰ বিষয়ে যদি আপুনি কিবা জানিবলৈ বিচাৰিছে নতুবা যদি কিবা টিপছ ল'বলৈ বিচাৰিছে তেনেহ'লে দেৰি নকৰিব সোনকালে ডাইল কৰক আমাৰ নাম্বাৰকেইটা আপোনাৰ টিভি স্ক্ৰীণত ফ্লেছ হৈ আছে এতিয়া আহক অনুষ্ঠানটিত আজিৰ অতিথিক স্বাগতম জনাওঁ অনুষ্ঠানটিলৈ আপোনাক স্বাগতম জনাইছোঁ ধন্যবাদ আৰু আজি আমি বিশেষকৈ ফেষ্টিভেল যিটো কালেকশ্যন আৰু লগতে আপোনাৰ ব্ৰাইডেল কালেকশ্যন আপুনি লৈ আহিছে সেই বিষয়ে আমি কথা পাতিম প্ৰথমতে ব্ৰাইডেল কালেকশ্যন সন্মুখত আছে চোৱাৰ আগতে কাপোৰখিনি জানিবলৈ বিচাৰিম এইবাৰ ব্ৰাইডেল কালেকশ্যনত ব্ৰাইড আৰু গ্ৰুম ই এটাকেই মানে ৰাখি আপুনি মনত ৰাখি আপুনি ডিজাইনবিলাক কৰিছে গতিকে কি কি কথাত গুৰুত্ব দিছে একচুৱেলি নৰ্মেলি আমি যেতিয়া দেখা যায় বিয়া এখনত দৰা দৰা কইনা আমি ৰেচেপশ্যনতে বেছিকৈ আমি যোৱা হয় ত' ৰিচেপশ্যনৰ দৰাই হয়তো ক'ট পিন্ধি থাকে কইনাগৰাকীয়ে আমাৰ মেখেলা চাদৰ পিন্ধি থাকে তো আমি যদি ভালকৈ চাওঁ আমাৰ ট্ৰেডিশ্যনটো ভালকৈ ৰিফ্লেক্ট নহয় ফুটি নুঠে কাৰণ ল'ৰা অসমীয়া বিয়াবিলাকত মই ভাবোঁ আমাৰ নিজৰ ট্ৰেডিশ্যনটো মেইনটেইন কৰি ৰখাটো খুবেই জৰুৰী আৰু এইটোৱে এটা সময় য'ত আমি আমাৰ নিজৰ কালচাৰটো নিজৰ ধুনীয়া ধুনীয়া আমাৰ মেখেলা চাদৰবিলাক আমি পিন্ধো আমাক খুবেই ধুনীয়া লাগে তো মহিলাসকলে পৰিধান কৰা দেখা যায় কইনাসকলকো তেনেকৈ দেখা যায় কিন্তু ল'ৰাৰ ক্ষেত্ৰত সেইটো কম দেখা যায় ত' সেই বস্তুটো মই অকণ ব্ৰেক কৰিবলৈ মই ভাবিছোঁ যদি আমাৰ পাটৰ কুৰ্তাটোৱে অকণমান হেভি ৱৰ্ক কৰি পেলাই যিটো চেৰৱানীৰ যিটো ট্ৰেণ্ড আছে যিহেতু খুব পিন্ধা দেখা যায় ল'ৰাবিলাকক ত' তাৰ বুলি আমাৰ পাটৰ কুৰ্তাটোৱেই থাকিলে আমাৰ অসমীয়া বস্তুটোও থাকিলে আৰু লগতে তেওঁলোকে বিচৰা বস্তুটোও পালে মানে ডিজাইনটো চ' তেনেকৈ ধৰণে এটা ডিজাইন কৰিছোঁ মই এটা কুৰ্তা দেখাইছোঁ দৰাৰ কাৰণে হেৰিত চেৰৱানী যিহেতু ট্ৰেণ্ডত মই ডিজাইনটো সেইকাৰণে চেৰৱানী টাইপত ৰাখিছো যিহেতু আমাৰ নৰ্মেল যোনটো পাটৰ কুৰ্তা পিন্ধে দৰা আহোতে সেইটোত আমি ডিজাইন কম কৰোঁ যিহেতু কম সময়ৰ কাৰণে আহে হোমৰ গুৰিত বহে ত' এই কুৰ্তাটোৱে যিহেতু ৰেচেপশ্যনত পঢ়িব ত' এইটোত আমি অকণমান হেভি ৱৰ্ক কৰিছো ইয়াত গোটেই গুণাৰ কাম কৰিছো আমাৰ যিটো অসমীয়া মগৰ ডিজাইন বুলি কয় মগৰ ডিজাইনৰ আৰ্হিত কৰিছোঁ আৰু গোটেই কাম ভৰ্তি কৰি দিছোঁ আৰু অলপ যিহেতু চেৰৱানীত আমি এনেকুৱা গ'ল্ডেন ষ্ট'নৰ এনেকুৱা চেইন লগাই থাকে এইখিনি আমি লগাই দিছোঁ আৰু কলাৰ চেলাৰবিলাক তুমি যদি দেখা এইখিনি আমি চেৰৱানী টাইপতে কৰিছোঁ আৰু ইভেন যিটো ষ্টিচিঙৰ যোনটো ছিষ্টেম আমি পূৰা চেৰৱানীৰ নিচিনাকৈ ইয়াতে আমি স্পঞ্জ দি পেলাই যিটো কলাৰটো মানে শ্বল্ডাৰটো উঠি থকাকে আৰু কলাৰটো তেনেকুৱা চাইনিজ কলাৰ দি তেনেকৈ কৰিছোঁ আৰু যথেষ্ট দীঘলকৈ কৰিছোঁ অঁ খুবেই দীঘলকৈ কৰিছোঁ আৰু যোনটো বৰ্ডাৰ লগাইছোঁ সেইটো একে আমাৰ পাতৰ তাতে খালি মীনা কাম কৰি দিছোঁ অকণমান ৰেড দি হাইলাইট কৰি দিছোঁ কাৰণ যিহেতু একেবাৰে গ'ল্ডেন হ'লে বেয়া লাগিব আৰু কইনাগৰাকী সাধাৰণতে আমি এযোৰ ৰেড কাপোৰ পিন্ধা দেখোঁ ৰিচেপশ্যনত আৰু প্ৰিফাৰো কৰে কইনাগৰাকীয়ে একদম ৰেড এযোৰ বিচাৰেও পিন্ধিবলৈ সেইকাৰণে মই তাৰ লগত ধুতি এখনো কৰিছোঁ যিহেতু ধুতিখন কিন্তু মই ৰেডত ৰাখিছোঁ হয় ফোন কল এটা আহিছে আমি লৈ লওঁ ধুতিখনো চাওঁ হেল্ল' নমস্কাৰ কোনে কৈছে

নিশ্চয় নিশ্চয় জনাম হয় বাইদেউ হয় এই এনেকুৱাবিলাকৰ ৰেঞ্জবিলাক টেন থাউজেণ্ডৰ পৰা ষ্টাৰ্ট হয় টেন থাউজেণ্ডৰ পৰা ইজ গ'জ আপ টু ফিফটিন টুৱেণ্টি থাউজেণ্ড একৰ্ডিং টু দ্য ডিজাইন কিন্তু নৰ্মেলি টেন থাউজেণ্ডৰ পৰা ষ্টাৰ্ট হয় এনেকুৱা পাটৰ কুৰ্তাবিলাক যিহেতু গোটেই গুণাৰ কাম কৰা থাকে আৰু লগত যদি ধুতিখনি লয় আমি ধুতি এইটো কথা পাতিয়ে আছিলোঁ দেখাই দিছোঁ মই এখন ধুতিখনো আছে লগতে এইখন মই ৰেডি টু ৱেৰ কৰিছোঁ যিহেতু এনেই ধুতিখন পিন্ধি থাকিবলৈ হয়তো ইমান টাইমৰ কাৰণে অকণ অসুবিধা হ'ব পাৰে ত' ৰেডি টু ৱেৰ হ'লে তেওঁ ইজিলি পিন্ধিব পাৰিব আৰু একেই ইয়াতে মই গুণাৰ যোনটো বৰ্ডাৰ আমাৰ এই কুৰ্তাটোত ইউজ কৰিছোঁ সেই একেটা বৰ্ডাৰে ইয়াত লগাইছোঁ চ' এনেকুৱা হ'লে খুব ইজি হয় পিন্ধিবলৈ আৰু তেখেতে আৰু এটা প্ৰশ্ন কৰিছিলে যে কেনেকৈ ধৰণে যোগাযোগ মই মোৰ ফোন নম্বৰটো দি দিছোঁ নাইন ফাইভ ডাবল চেভেন ওৱান থ্ৰী টু ট্ৰিপল নাইন nine five double seven one three two triple nine এটো নাম্বাৰ যোগাযোগ কৰি যোগাযোগ কৰিব পাৰে হয় আৰু কেৱল এনেকুৱা ধৰণৰ কাপোৰতে গ্রুমৰ কথা চিন্তা কৰি ফলে ধৰক এনেকুৱা ধৰণৰ ডিজাইন কৰিছে না আৰু বেলেগ কিবা নাই ইসলতে ডিপেন্ডছ কৰে ইতিয়া মই এটো লগত কৰিছো ইতা এজো আমি ডৰা ড্ৰেছ মই তাৰ লগত জুন কৰা কি কয়নাৰ হেৰি কয়নাৰটো এটো কৰিছো কয়নাৰটো এনে কৈছো এখন এখন মেখেলা কাৰণ ৰেড মই কমান আগতে কৈছো হে কাৰণে যদি এনেকুৱা ধৰণৰ যদি আগতিয়া কৈ প্ৰিপেৰ কৰি পলাই কথা পাতি যদি কৰা হয় তেনে গুটি থিম ৱৰ্ক হয় আৰু খুব ভাল লাগে দেখি কৰিব ইজিলি কিজন আৰু তুমি যদি দেখা খুব লাইট ৱেইট কাপোৰযোৰ খুব লাইট ৱেইট আৰু ইয়াতে যিখিনি কাম কৰিছো ইয়াত কোনো মাকো ইউজ কৰা নাই ইয়াত চব হাতে কৰিছে কামখিনি হাতে বুলোৱা বুলি কয় সেইকাৰণে ইডালৰ লগত সি মাকো মানে কি হয় সূতাটো লাগি থাকে সেইকাৰণে মাকো হলে কাপোৰযোৰ গধুৰ হৈ যায় এনেকে কৰিছো আৰু তুমি দেখিছা এইটো লতায়ে হৈছে কিন্তু

চাদৰখনত চাদৰখনতো মটিভ ইউজ কৰিছো যোনখন মেখেলাৰ ডিজাইন সেইটো আমি মাজত অলপ ৰাখিছোঁ কিন্তু তাতে মিনা কৰা নাই যিহেতু গোটেই কাপোৰযোৰ মিনা কৰা নিচিনা তাত গ'ল্ডেনটো অলপ কমি যাব পাৰে সেইকাৰণে এই বস্তুটো বেছি গ'ল্ডেন দেখাবলৈ তাত মীনাটো কম ইউজ কৰিছো মানে ইয়াত দিয়াই নাই আৰু যোনটো জালি ডিজাইন সেইটো আমি মাজত ৰাখিছোঁ এনেকে ধৰণে কৰিছোঁ আবেলিৰ পৰা এঘাৰটা বাৰটালৈ সেইটো সময়ত আছে ব্লাউজটো কৰিছো সেইটো একে হেভি কৰিছো ব্লাউজটো ব্লাউজটো গোটেই হাতটোত এই কামটো কৰি দিছো ব্লাউজৰ মানে ইয়াতে আমাৰ ইয়াতে পিন্ধিবতো গোটেই কাভাৰ কৰি যাব ডিজাইনটোত তেনেকৈ মিনা ৰাখিছোঁ আৰু যদি কোনোবাই তেনেকে দৰা কইনাই একেটা ডিজাইনে কইনা গৰাকী কাপোৰযোৰতো একেটা ডিজাইন মটিভটো জিত আৰু দৰাৰ কাপোৰযোৰতো তেনেকে মটিভ বিচাৰিছে তেনেকে কৰিব পাৰি তেনেকে কৰিব পাৰে তাপ আৰু এছ ব্রাইডাল দেখাইছো হয় যেতিয়া এটা বিয়াৰ সিজনপুৰ আহি আছে তো আমি ব্রাইডালৰ ওপৰতে কাম কৰি আছো

আৰু চাইডত আমি যোনটো বৰ্ডাৰ ইউজ কৰিছোঁ সেইটো মৌৰাই দিছোঁ কিন্তু অলপ সৰু মৌৰা এটা অ খেদিলে দেখিবলৈ ধুনীয়া হ'ব আৰু বৰ বেছি ডাঙৰ কৰা নাই বৰ্ডাৰটো অলৰেডি কাৰণ এই মৌৰাখিনি আছে বহুত ডাঙৰকে সেইটো কাৰণে বাকীখিনি চাইডৰখিনি অলপ সৰুকৈ দিছোঁ সৰুকৈ দিছোঁ আৰু কিমান এইবিলাক মিনিমাম এইটিনৰ পৰা ষ্টাৰ্ট হৈ টুৱেণ্টি টু থাউজেণ্ড এনেকুৱা মান হৈ যায়

কথা পাতিম এই দিশয়ে বিৰতি এটা লোৱাৰ সময় হৈছে তাৰ পিছতে উভতি আহি বাকী কালাৰৰ কথা পাতিম প্ৰিয় দৰ্শক এইখিনিতে সময় হৈছে চমু বাণিজ্যিক বিৰতিৰ বিৰতিৰ পিছতে পুনৰ উভতি আহিম চাই থাকিব মাধুৰিমা প্ৰিয়তিৰ পিছত পুনৰ স্বাগতম জনাইছোঁ প্ৰিয়দৰ্শক মাধুৰীমাত আদিয়ে আমি কথা পাতি আছোঁ ফেশ্বন ডিজাইনাৰ লেখা গোস্বামীৰ সৈতে আহতাৰ সৈতে পুনৰ কথা পাতোঁ আমি এইবাৰ কি কি কালাৰ আছে ইন হৈ আছে বিয়াৰ বতৰত সেই বিষয়ে জানি আছিলোঁ হয় হয় এইটো ডিপেণ্ড কৰে মই কৈয়ে আছিলোঁ ক্লায়েণ্টৰ মানে ছেটিছফেকশ্যনৰ কথা থাকে যিহেতু ক্লায়েণ্টৰ কিছুমান কালাৰ মাইণ্ডত ৰাখি পেলাই আহে আমাৰ ওচৰলৈ খালি আমি এটা ছাজেচন টাইপত দিওঁ যে য়েছ এই কালাৰটোৱে হয়তো বেছি ভাল লাগিব এই কালাৰটোৰ লগত যদি এই কালাৰটো এড কৰা হয় হয়তো ভাল লাগিব আৰু আমি আচলতে মই যেতিয়া কাম কৰোঁ মানে মই কইনা বা দৰাগাৰ দৰাজনৰ লগত বহি পেলাই কথা পাতি লৈ পেলাই যে এনেকুৱা এনেকুৱা ডিজাইনটো কৰিম চ' আমি বহি লৈ আলোচনা কৰি তাৰপিছত এটা ডিজাইন কৰোঁ তেতিয়া কমপ্লিটলি ইউনিক হয় ডিজাইনটো আৰু স্পেচিয়েলি অনলি ফৰ ডেট পাৰ্টিকুলাৰ মানে কইনাগৰাকীৰ কাৰণেই বনোৱা হয় চ' সেইটো খুব ইম্পৰ্টেণ্ট হয় আৰু কইনাগৰাকীক সেইটোৱেই বিচাৰে চ' এনেকৈ ধৰণে আমি কাম কৰোঁ আৰু কালাৰ্ছ ইনৰ ভিতৰত কইনা বুলি ক'লে সদায় ব্ৰাইট কালাৰ্চখিনিয়ে থাকে কিন্তু কমনকি এতিয়া ৰেডটো খুব চবেই ভাল পায় সেইকাৰণে ৰেডটো অ ৰেড হট পিংক থাকে কিন্তু তাতে যদি ৱেডাৰটোৰ ওপৰতো কথা যদি খুব গৰম হৈ থাকে ধৰক বা কইনাগৰাকীৰ কালাৰ কমপ্লেকশ্যনো সেইমত ইম্পৰটেণ্ট হ'ব তেখেতৰ হাইট তো কেনেকুৱা তেখেত শকত নেকি চ' এই গোটেই বস্তুখিনি লক্ষ্য ৰাখি পেলাইও এযোৰ কাপোৰ ডিজাইন কৰা হয় কাৰণ শকত হ'লে আমি ক্ষীণ দেখাবলৈ অকণমান তেনেকুৱা ধৰণৰ মটিভ ইউজ কৰিব লাগিব আৰু যদি চাপৰ হয় তেখেতক ওখ দেখাবলৈ আমি অকণমান তেনেকুৱা ধৰণৰ ডিজাইন ইউজ কৰিব লাগিব এতিয়া মই এযোৰ আৰু এযোৰ ব্ৰাইডেল দেখাইছোঁ ইয়াতে আমি দুখন চাদৰ দি কৰিছোঁ ইয়াতো মৌৰা মটিভ ইউজ কৰিছোঁ মই আগৰ যোৰতো এটা মৌৰা আছিলে সেইটো এটা ডিফাৰেণ্ট টাইপৰ আৰু এইটো মৌৰাও অকণমান বেলেগ ধৰণৰ এইটো মৌৰা হ'ল তোমাৰ মানে এনেকৈ তললৈ থকা আৰু তাতে আমি দুখন চাদৰ দিছোঁ এই কাপোৰযোৰত এখন চাদৰ তোমাৰ মৌৰা আছে আৰু হট পিংক আৰু গুণাৰ এনেকুৱা বুটা দি পেলাই কৰিছোঁ আৰু চাদৰখনৰ তুমি যদি হেৰিটো দিছোঁ ৰিহা ষ্টাইলত কৰিছোঁ মানে বেছি বহলকৈ দিয়া নাই মানে এগৰাকী যোন কইনাৰ কাৰণে কৈছোঁ তেওঁ অলপ ক্ষীণ হয় আৰু হাইটটো তেখেতৰ কম আছে ত' আমি এই দুটা বস্তু লক্ষ্য হয় বেছি ডাৰ্ক কালাৰ এটা দিলেও অকণমান চাপৰে সেইকাৰণে লেমন য়েল্ল' বৰ ধুনীয়া য়েল্ল' এটা দিছোঁ তাৰ লগত হট পিংক আৰু এট দ্য চেম টাইম মই যিহেতু কৈছোঁ দুখন চাদৰ আছে আৰু এখন চাদৰ আছে যিটো অকমান গল্ডেন গল্ডেন কাৰণে আৰু ইয়াত খালি অকল যিখিনি বৰ্ডাৰ দিছো সেইবিলাকতহে মীনা মাজত আকৌ গল্ডেন নিচিনা হয় তে গ'ল্ডেন চাইনটো মুখত পৰিব সেইটো আৰু বেছি ব্ৰাইট লাগিব সেইকেইটা বস্তু আহিছো আৰু মেখেলাখন মই কৈছো ঠিক তেনেকে মেখেলাখনো বহুত ওপৰলৈকে কৰি দিছো যাতে অলপ ওখ দেখাই আৰু সেইকাৰণে মৌৰাখিনি হৈছেন মৌৰা দিছো বহুত ওপৰলৈকে মানে মেখেলাখন পিন্ধিলে গোটেইখন মৌৰাই দেখি থাকিব কাৰণ যিহেতু কাপোৰ ওলাইয়ে নাথাকে আৰু ত' সিমানটো হিচাপ কৰি পেলাই খুবেই ধুনীয়া লাগে এই কাপোৰযোৰ ইয়াত আমি দুটা ব্লাউজ পিছো দিওঁ ইয়াতে হট পিংকৰ আমি কৰি দিওঁ আৰু এটা য়েল কৰি দিওঁ তাৰমানে কাপোৰ এযোৰেই লোৱা হয় কিন্তু দুযোৰ কাপোৰ নিচিনাকে পিন্ধিব পাৰে পিছলে তেনেকে ব্যৱহাৰ কৰিব পাৰে আৰু একেবাৰে ডিজাইনত নগৈ পেলাই একেবাৰে প্লেইনতো কিবা কৰিছে নেকি অঁ সিম্পল কেজো কৰিছো আহিছো যদি সকলে বেছি ডিজাইন হয় আৰু হয় অকল কইনাই নহয় এখন বিয়াত কইনাৰ মাক বায়েক ভনী ভনী আমি কথা পাতিম ফোন কলে তা আহিছে হ্যালো হ্যালো নমস্কার কোনে কৈছে আমি পাউলে কৈ আছিল কব পাউল কি জানিবলে বিচাৰিছে মানে মোৰ এখন সাদা আছিল সাদাখন মানে গামুছাৰ ডিজাইনৰ মই লৈছিল হয়

অ'কে থেংক ইউ ইমান ধুনীয়া এটা প্ৰশ্ন কৰিছে হয় গামোচা ফুলৰ চাদৰখন খুব বেছি এতিয়া কমন হৈছে আমি দেখিছোঁ কিন্তু সেই বস্তুটোৱে মই অকণমান আগতে কৈয়ে আছোঁ যে আমি মেটেৰিয়েলছটো খুব বেছি কনচিয়াছ হ'ব লাগে যিহেতু আমাৰ বডি ষ্ট্ৰাকচাৰটোৰ ওপৰতে ডিপেণ্ড কৰে হোৱাট কাইণ্ড অফ মেটেৰিয়েলছ ৱেৰ গোৱিং টু চুজ মানে কেনেকুৱা ধৰণৰ মেটেৰিয়েলছ আমি চুজ কৰিম একৰ্ডিং টু দ্য বডি ষ্ট্ৰাকচাৰ্ছ শকত হ'লে আমি চিফনছ হওক বা জৰ্জেট হওক এনেকুৱাবিলাক কৰিব লাগে তে সেইটো চাগে ম'ষ্ট বুলি অকণমান শকতে হয় সেইকাৰণে শকত দেখি বুলি কৈছে কটনটো অকণমান ক মানে কটনতে চাগে কি গুটেখনতে ফুল আছে হে কানে ডাট হৈ গৈছে বস্তুটো তে এনেকুৱা ক্ষেত্ৰত তে এটা কা যেহেতু তে সাদৰখন সাদৰ কৰি পিনিব বিচাৰিছে তে টু চেঞ্জ কৰিব নোৱাৰি তাৰ লগত যোনখন মেখেলা তেও পিনিব হেখনত বেছি ৱৰ্ক নকৰি একদম প্লেন যদি এটা ৰেডৰ এখন মেখেলা লয় তেতিয়া হলে মই ভাবো তে কিটা কমান খিন দেখাব আমি কথা পাতি মারু পুনৰ বিৰতি এটা লোৱাৰ সময় হৈছে প্ৰিয় দৰ্শক এখিনতে সময় হৈছে পুনৰ সময়তে বাণিজ্যিক বিৰতিৰ বিৰতিৰ পিছতে উভতি আহিম চাই থাকিব মাধুৰিমা ছুটিৰ পিছত মাধুৰীমাৰ সেই অংশলৈ আপোনালোকক স্বাগতম জনাইছোঁ প্ৰিয়দৰ্শক কথা পাতি আছোঁ আজি ফেশ্বন ডিজাইনাৰ লেখা গোস্বামীৰ সৈতে আহক তেওঁৰ সৈতে পুনৰ কথা পাতোঁ হয় আমি কাপোৰযোৰ চাম বুলিয়েই ৰৈ আছোঁ গতিকে এইযোৰত কি কি কৰা হয় এইযোৰ একদম তুমি দেখিছা একেবাৰে লাইট ৱেইট একদমেই ৱেইট নথকা যিহেতু আমি একে মই কৈছোঁ আমি মাকো ইউজ কৰা নাই হাতে দি বুলাইছোঁ আৰু যদি তুমি মটিভটো চোৱা ভালকৈ এইটো হ'ল আমাৰ কাকো ফণী বুলি কয় বা বিহু নাচোতে সাধাৰণতে ব্যৱহাৰ কৰা হয় এখন মৌৰাৰ আৰ্হিৰ এখন ফণী তো সেই ফণীখনৰ আৰ্হিত মই এই লতাডাল বনাইছোঁ লতাডাল ডিজাইন কৰিছোঁ আৰু ইয়াত মীনা কৰিছোঁ আমাৰ যিটো একদম সৰিয়হ ফুলৰ যোনটো হালধীয়া সেইটো দি আৰু ধুনীয়া ৰাণী পিংকো কয় এইটো তাৰ লগত নেভি ব্লু দি প্লাই কৰিছোঁ এইটো আৰু তাৰ মেখেলা মেখেলা হ'লে আচল বিউটিটো ওলাব খু ধুনীয়াকে মেখেলাখন মই হেভি কৰিছো চাদৰখন সেইকাৰণে চিম্পুল কৰিছো চাদৰখনত একো দিয়া নাই জাষ্ট এটা বৰ্ডাৰ দিছো আৰু

আমি বিয়াৰ বতৰৰ লগতে পূজাৰ সময়ো আহিছে পূজাৰ বতৰ আহিছে ফেষ্টিভেল চিজন গতিকে এইবাৰ ফেষ্টিভেল চিজনত পূজাৰ বতৰ কি কি বিশেষ কৰা হয় পূজাত মই একে মই এটা বস্তু সদায় লক্ষ্য কৰো পূজাতো আমি বহুত টাইম আমি ফুৰিবলৈ যাওঁ এইখন মণ্ডপ আৰু যিহেতু মণ্ডপ যেতিয়া আমি পূজা চাব যাওঁ আমি খোজকাঢ়িয়ে যাব লাগে তো সেইকাৰণে আমি এনেকুৱা কাপোৰ এযোৰ পিন্ধিব লাগে যাতে লাইট ৱেইট হয় কাপোৰযোৰে আৰু একৰ্ডিংলি গৰমটো যিহেতু অলপ অলপ আছেই মই পূজালৈ নাভাবোঁ যে ইমান বেছি ঠাণ্ডা আহিব চ' কাপোৰযোৰ অকণমান কমফৰ্টেবল হোৱাটো বহুত জৰুৰী এট দ্য চেইম টাইম আৰু তুমি যিহেতু নৱৰাত্ৰিৰ পৰাই সেই কালাৰ খিনি নমস্কাৰ কোনে কৈছে হয় মই মিনাক্ষীয়ে কৈছিলো এটা কথা জানিব বিচাৰিছিলো তেখেতৰ পৰা পূজাৰ special তেখেতে কিবা নতুন design কিবা কৰিছে নেকি special আৰু ধৰক কত উপলব্ধ হব আৰু ধৰক কেনেকুৱা ধৰণৰ range ৰ পৰা পাম আৰু পূজাৰ কথা কওঁতে মই সেই কালাৰৰ কথাটো কৈ লৈছো আমি ষষ্ঠীৰ পৰা যদি আমি ধৰো ষষ্ঠী আজি এই এইবছৰৰ ষষ্ঠী কালাৰটো হ'ল গ্ৰীণ সপ্তমীত গ্ৰে আছে আৰু অষ্টমীত তোমাৰ পাৰপল কালাৰ আছে আৰু নৱমীত তোমাৰ পিকক গ্ৰীণটো আছে চ' এইকেইটা কালাৰ এইবাৰ পূজাৰ কালাৰ হয় মানে সপ্তমীৰ পৰা মই নৱমী নৱমীলৈকে কৈছো চ' এইখিনি কালাৰ ডিফাইন কৰো একৰ্ডিংলি অকণমান যদি তাৰ লগত কয় মা দেৱী দুৰ্গা যিহেতু শক্তিৰ প্ৰতীক আৰু নৱৰাত্ৰি বুলি ক'লে নট অন্লি দেৱী দুৰ্গা মা লক্ষ্মী আৰু মা আমি তিনিওজনকে আৰাধনা কৰা হয় সেই ন নটা দিনত কিন্তু স্পেচিয়েলি মা দেৱী দুৰ্গা তাৰপিছতে এইটো কৰিলে মই ভাবোঁ এই কালাৰখিনিও যদি তেওঁ সন্তুষ্ট হয় বুলি কয় এনেকুৱা এটা থিম আছে চ' এনেকৈ ধৰণে মিলা হয় তো ইয়াৰ লগত মিলাই মিলাই আমি কিছুমান ডিজাইন কৰিছোঁ আৰু তেখেতে বৰ ধুনীয়া প্ৰশ্ন এটা সুধিছে ক'ত উপলব্ধ হ'ব তেখেতৰ মোৰ বুটিকত আহিব পাৰিব বুটিকখনৰ নাম হ'ল আচল বুটিক আৰু বেলতলা তিনিআলিত আছে আৰু মোৰ ফোন নম্বৰটো মই আকৌ এবাৰ কৈ দিছোঁ নাইন ফাইভ ডাবল চেভেন ওৱান থ্ৰী টু ট্ৰিপল নাইন নাইন ফাইভ ডাবল ছেভেন ওৱান থ্ৰী টু ট্ৰিপল নাইন এইটো নাম্বাৰত আপোনাক যোগাযোগ কৰি ল'ব তেতিয়া আহিলে ভাল হ'ব আৰু ৰেঞ্জৰ কথা সুধিছে ৰেঞ্জবোৰ মই যিহেতু বুটিক বুলি ক'লে এটা মানুহৰ কনচেপ্ট থাকে যে খুব বেছি হেভি ৰেঞ্জ হ'ব নেকি আমি এফৰ্ড কৰিব নোৱাৰিব পাৰোঁ এনেকুৱা ধৰণৰ এটা আছে ত' মই সেইকাৰণে একদম মিনিমাম টু থাউজেণ্ডৰ পৰা আমাৰ বুটিকত পায় তো মিনিমাম টু থাউজেণ্ডৰ পৰা তেওঁ আমাৰ ইয়াতে কাপোৰ পাব নিশ্চয় গতিকে চিন্তা কৰাৰ আমাৰ হাতত সময় একেবাৰে নাই আপুনি কথা ক'লে বহুতো কাপোৰ দেখুৱালে সন্মুখত যদিও আৰু বহুতো কাপোৰ আছে চোৱাৰ সময় নাই গতিকে অনুষ্ঠানটিলে অহাৰ বাবে আপোনাক ধন্যবাদ জনাইছো পুনৰ লগ পাম বুলি আশা ৰাখিছো থেংক ইউ প্ৰিয় দৰ্শক এয়া আছিলে আমাৰ আজিৰ অতিথি ফেশ্বন ডিজাইনাৰ লেখা গোস্বামী তাৰ পৰা আপুনি বহুতো টিপছ পালে বুলি আশা ৰাখিছো পিছে অনুষ্ঠানটিৰ পৰা বিদায় লোৱাৰ সময় হৈ গ'ল আজিলৈ মই ৰেখাই এইখিনিতে সামৰণি মাৰিব লাগিব আজিলৈ এইখিনিতে এৰিছো ধন্যবাদ মাধুৰীমা আগবঢ়ালে ছানফ্ৰেছ ডেৰী হোৱাইটনাৰ স্কেল প্লাছ শ্বেম্পু শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰইন নিউট্ৰিগ্ৰেইন আৰু চাইকেল পিঅ'ৰ আগৰবত্তী